হয় গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল। তো এখন বাইকখন এটা থৈছোঁ, তাৰপৰা ইয়াত এইটো কাম কৰি আছিলোঁ, মানে এইফালে ইয়াত 30,000 এটা মাল বনিছে, তাৰপৰা আৰু 40,000 এটা মাল বনি আছে। এইটো ফেব্ৰিকেশ্যন ক্লিয়াৰ হৈ গৈছে আজি, তো ৰিয়েকশ্যন কৰিবলৈ যাম এইখিনিতে কালি পৰহিলৈ, মানে ইয়াৰপৰা ওলাই দিব লাগিব। চ' এইটোৱে আছিলে ইয়াতে ৰুম, সেই ইয়াত তাতে আছিলে আমাৰ ৰুমটো। তো এতিয়া অলপ ওলাই যাম, বগীবিল ফালে যাম, ব'লক চাব ভিতৰবোৰ আগলৈকে। যাব ওলাইছোঁ, এইফালে ইলিয়াছ ভাই ওলাইছে আমাৰ লগতে ওলাই। বগীবিল আহি পাই গ'লোহি, এয়া আমাৰ মোৰ পিছফালে বগীবিল দেখিব পাইছে। এই যে ৰ'দটো পূৰা দি আছে, মানে চকু সৰু সৰু হৈ গৈছে, কাৰণে এখনে বগীবিল, এইকেইটা ঘৰ আছে ইয়াত, ফটো চটো মাৰে। আৰু এইখন ফ্লেগ লাগি আছে, ফ্লেগখন চালিয়াই লাগে একদম, মানে পূৰা বতাহত পূৰা লৰি থাকে অলপত। তাৰপৰা বাকী এইটো এইফালে এইবোৰে আৰু কিবা কিবি। এইফালে ইলিয়াছ ভাই ফটো মাৰি আছে, পূৰা ফটো মাৰি দিছে, পূৰা ফটো মাৰি আছে। চ' ময়ো মাৰি ল'লোঁ অলপ। তাৰপৰা এখন চাওক একদম, সেইটো চালিয়া লাগিছে, মানে পূৰা পানী হ'লেতো আৰু মজা লাগে চাগে, পানী হওঁতে মই আহি নাপাওঁ বাৰু। তাৰপৰা এইফালে কাম কৰি আছে, চ' এইটো পাইপ লাইনটো বহাই আছে নেকি, এইটো কিহৰ কাৰণে পাইপটো বহাই আছে গম পোৱা নাই বাৰু। চ' তো হৈ গ'ল, এতিয়া যাওঁগৈ আৰু। এতিয়া এইফালে চালা মোবাইল লগা নাই ভালকে, তো যাওঁগৈ এতিয়া। এইফালে সোমাই দিম এতিয়া, আমাৰ ৰুমটো বেছি দূৰত নাই, মানে আমাৰ ওচৰতে, মানে তো বেছি দূৰ নহয়। এনেই আৰু কাম চাম নাই ন, আজি এনেই ফটোৱা কৰি দিম, মানে পূৰা পূৰা ফটোৱা মানে আৰু। এইয়া এইটো আগতে এইটো কি দলং বনো দেখি কি কোম্পানী বনিছিলে কৈছে দেই, এই নামটো পাহৰি গৈছোঁ, যদি কোনোবাই জানে কমেণ্ট কৰি জনাবচোন কি কোম্পানী হৈছিলে। এই যে অলপতে পূৰা খাৰা হৈ গ'লোঁ, পূৰা খাৰা হৈ হৈ চলাম এতিয়া। এই পূৰা অপ্ৰতিম পাৱাৰ ফটফটি, মানে হেভি কৈছে, মানে একো মানে ফিল ইমান হোৱা নাই, মানে অপ্ৰতিম হয় মানে হেভি হেভি। এই বস্তু দেখা দেই আপোনালোকৰ, এই পাথৰখিনি আছে ন, একদম মানে পূৰা চালিয়া লাগে, মানে ষ্টাইল লৈ যায় একদম চালিয়াকৈ জাপিছিলে, একদম পূৰা চালিয়া লাগে মানে। বৈ পূৰা অপ্ৰতিম ফুল কচ, মানে বাইকখনত যে খাৰা হৈ চলোৱা মোৰ হেৰিটোৱে বেলেগ, মানে মজাটোৱে বেলেগ। বাইকখন সৰু মোৰ না ছুটি মন্দিৰ, তো খাৰা হৈ চলোৱা মজা বেলেগ, পূৰা জোচ।
ใส่ตาซะว่ามาสเฮียตัวแห่งนี้ว่ากูโดนสุดยอดพิเศษอันนี้ว่ามันเนี่ยว่าเน็ตเซ็ตมาว่าเซ็ตนะว่าเซฟตี้อาทิตย์ละเน็ตเซ็ตตัวละมันเน็ตเซ็ตละเน็ตเซ็ตละกันนะ